দুৰ্ঘটনাক লৈ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ প্ৰতিক্ৰিয়া দুৰ্ঘটনাৰ উচ্চ পৰ্যায়ৰ তদন্ত ঘোষণা কৰাৰ লগতে দুৰ্ঘটনাৰ সকলো দিশ চালি জাৰি চোৱা হ'ব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে পথ নিৰ্দেশনা আছিল নে নাই সেই সন্দৰ্ভতো চোৱা চিতা কৰি কাৰোবাৰ গাফিলতি পালে উচিত শাস্তি বিহা হ'ব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে যে ঠাইত এক্সিডেন্ট হয়েছে এই ঠাইত আমি এটিালেক যিনি জ্ঞাত হয়েছ যে কনস্ট্রাকশনের কাম চলি আছে যত এটা ডাইভারশন সাইনবোর্ডও আছে বা ডাইভার্শনের কারণে যত ব্যবস্থা করেছে কনস্ট্রাকশন কোম্পানি এটা ট্রেক বন্ধ আছিল আর এটা ট্রেকতেই দুই ফিনের পড়াই গাড়ি অহা যাওয়া করার ব্যবস্থা দিয়েছিল এই ক্ষেত্ৰত আমি আমার যে ব্যবস্থা লোক লাগে আমি গোটেইখিনি ব্যবস্থা লম হয়তোবা আমি প্রয়োজনে আমি এফআইআর প্রদান করিম যাতে সঠিকভাবে এই কার দোষ কার গুণ গোট যাতে লেপসেস আছে মানে এটা যানবাহনের লেপসেস মানে যদি ফটোগ্রাফস দেখিল কোয়া মতে প্রয়াস তো করেছে ড্রাইভারসলে নিশ্চিতভাবে ট্রাকটও পরি গেল কারণ ডর ট্রাক যেতে কন্ট্রোল করার প্রয়াস তেতিয়া বাগৰি যায় বাটৰ ওপৰতে এটা হয়তোবা বা খিনি কৰিলে কিমান স্পীডত আছিল গোটেইখিনি কথা প্রকৃত অর্থ সম্পূর্ণ তদন্ত নোহোৱাকেই কোন ঠাই মইতো এই খবৰটো লোৱাৰ চেষ্টা কৰিছোঁ যে চাইনিজ আছে নাই ড্রাইভারশনের চাইনিজ আছে নাই নাইও যদি প্রয়োজন পড়ে এনকয়ারি মানে যি কমিটি হয় আমি পাৰোঁ আমার কোনো হেড়ি নাই আৰ করার ক্ষেত্ৰতো আমি রেডি আছো এইটো ঘটনা ইফালে ডেৰগাঁৱৰ দুৰ্ঘটনাক লৈ দুখ প্ৰকাশ ডেৰগাঁও সমষ্টিৰ বিধায়িকা তথা বিত্তমন্ত্ৰী অজন্তা নেওগৰ দুৰ্ঘটনাত নিহত পৰিয়ালৰ কাষলৈ যাব মন্ত্ৰীগৰাকী নিহতসকলৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰি আহতসকলৰ আশু আৰোগ্যক কামনা কৰে মন্ত্ৰী অজন্তা নেওগে চৈধ্যজন লোকৰ ইতিমধ্যে মানে মৃত্যু হোৱা বুলি মই খবৰ এটা পাইছো ইতিমধ্যে উপায়ুক্ত ডাঙৰীয়া আছে যোৰহাটতহে আছে আৰু বাকী মানুহখিনিও আমাৰ চিভিল হস্পিটেললৈ তেওঁলোক আনি আছে মই ইয়াৰ এই মিটিং শেষ হোৱাৰ পিছত মই ডাইৰেক্ট গৈ আছো তালৈ গোটেইখিনি ঘটনাৰ সম্পূৰ্ণ বুজ লওঁ মই তেওঁলোকৰ পৰিয়ালৰ ঘৰবিলাকলৈ মই যাম তেওঁলোকৰ পৰিয়ালৰ মৃত্যু হৈছে মই সকলো পৰিয়াললৈ সমবেদন কৰিছোঁ কাৰণ মোৰ সমষ্টিৰ অন্তৰ্গত মই মানুহ পৰিয়ালবিলাকো চিনি পাওঁ এই মিটিঙৰ পিছত মই গৈ আছো ইতিমধ্যে ডেপুটি কমিশ্যনাৰ ডাঙৰীয়াক ইনষ্ট্ৰাকশ্যন দিছোঁ তেখেতে তেওঁলোকক যিমানখিনি সহায় কৰিব লাগে কৰি আছে আৰু মই নিজে গৈ পেলাই ইয়াৰ পিছত পৰিয়ালবিলাকৰ লগত মিলি পেলাই মই কথাখিনি ঘটনাটো গোটেই তদাৰ কৰিম এই মুহূৰ্তত আঠখেলিয়াত উপস্থিত আছে বচা ভৰলোৱা গাঁৱত উপস্থিত আছে আমাৰ সাংবাদিক আনমল যাদৱ আনমল পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আপোনাৰ সৈতে কি তথ্য এই মুহূৰ্তত লাভ কৰা হৈছে নিহতসকলৰ মৰণোত্তৰ পৰীক্ষা সম্পন্ন হৈছে নে নাই তেওঁলোকৰ মৃতদেহ কেতিয়ালৈ অনা হ'ব পাৰে কি তথ্য এই মুহূৰ্তত লাভ কৰিছে আপুনি হয় জয়ন্ত প্ৰথমতে আমাৰ দৰ্শকসকলক এটা তথ্যমিদ জনাই ল'ব বিচাৰিছোঁ বচা ভৰলোৱা যি ঘটনা সংঘটিত হৈছিল নিশা ভাগত চালকে যিখন বাছ লৈ আহিছিল তাক যথেষ্ট তেওঁ মদ্যপান কৰি আছিল বুলি এক অভিযোগ উখাপন কৰিছে গাঁওবাসীয়ে কাৰণ তেওঁ নিশাত দুই বজাৰ পৰা যিটো হৰ্ণৰ ধ্বনি কণ্টিনিউ বাজাই আছিল আৰু তেওঁ যথেষ্ট মদ্যপান কৰি আছিল বুলি গাঁওবাসী এক বিস্ফোৰণ ঘটাইছে এই মুহূৰ্তত মোৰ লগত বিভিন্নজন আছে আৰু তেওঁ এতিয়া বৰ্তমান হয় আমি ৰাতিপুৱা তাত মানে পাঁচটা মান বজাত পাইছিলোগে ডেট বটি দেখিছো গাড়ীখন একদম বাছখন গোটেই ভাগি চিগি অৱস্থাত নাইকিয়া হৈছে ট্ৰাকখন প্ৰায় পঞ্চাশ কোন মান দূৰত এটা খাইত পৰি আছে ট্ৰাকখন এইটো চৈধ্য চকা ট্ৰাকত একদম ফুল মানে কয়লা ভৰা হৈ আছিলে ট্ৰাক খনৰ ডেড বডি আছে আৰু বাহিৰত মানে চাৰি পাঁচজন ডেড বডি আছে ড্ৰাইভাৰ জনৰ একদম মগজ ঘি বাহিৰত ওলাই পৰি আছে আপুনি যিটো দেখিলে এতিয়া চিকিৎসালয়খনত এৰ আপোনালোকৰ গাঁৱৰ বা আপোনাৰ সম্বন্ধীয় যথেষ্ট সংখ্যক লোক গৈছিলে পঞ্চল্লিশ জন লোক ইয়াৰ পৰা গৈছিলে তাত আপুনি কেইজন মানে মৃত্যুক আকৌ আকোৱালি লৈছে আৰু কেইজন আৰোগ্য হৈ আছে অঁ স্পটত এনেই ধৰক বাৰজন স্পট হৈ আছিলে বাহিৰত মানে ধৰি লওক চাৰি পাঁচজন বাহিৰত উলিয়াই থৈছিলে এম্বুলেঞ্চৰ লোড কৰিছে এম্বুলেঞ্চে কাফি মানে সহায় সহযোগ কৰিছে লোকেল পুলিচসকলেও ট্ৰেফিকসকলেও সহায় সহযোগ কৰি গাঁৱৰ সহায় সহযোগ কৰি তেওঁলোকক উলিয়াবলৈ চেষ্টা কৰিছে আৰু তেওঁলোকক মানে বহুত সহায় কৰিছে গাঁৱৰে হয় এটা কথা আমি জানিব বিচাৰিম আপোনাৰ পৰা গাঁওবাসীয়ে এটা কথা উত্থাপন কৰিছিলে ড্ৰাইভাৰজনে যথেষ্ট মদ্যপান কৰি আছে বুলি কিয় এক অভিযোগ উত্থাপন হৈছে সকলো বিত্তমন্ত্ৰীয়ে কৈছে তদন্ত ঘোষণা হ'ব প্ৰতিটো ক্ষেত্ৰত তনতন্নকে চাহ হ'ব অসম চৰকাৰে তদন্ত ঘোষণা কৰিছে এই ক্ষেত্ৰত এটা অভিযোগ উত্থাপন হয় ড্ৰাইভাৰৰ আৰু গাফিলতিৰ ফলত এনে ঘটনাবিলাক সংঘটিত হয় আচলতে সেইটো কথা সঠিক কব নোৱাৰি কোঁৱৰ আন্ধাৰা আছিলে কোঁৱৰ বেছি আছিলে নিমি বেছি আছিলে কোনখন দেখি নেপালে এক চাইড এক চাইড ড্ৰাইভাৰ চাইডটো এখন ট্ৰাকে ধৰি লওক খুন্দা মাৰি লৈ গল এই বাছখনো খুন্দা মাৰি লৈ গল এতিয়া কি খাই আছিলে নেখাই আছিলে কেইবাজনো শিশু আছে কেইবাজনো মহিলাও আছে এই মৃত্যুক আকোৱালি লৈছে অতি শোকাকুল পৰিৱেশ কিমান সময়ত মৃতদেহসমূহ গাঁৱলৈ আহিব কি জনাব প্ৰথমতে যোৰহাট দেৰগাঁও আৰু যোৰহাট চিকিৎসালয়লৈ তেওঁলোকক মৃতদেহলৈ লৈ গৈছে এতিয়া কোৱা মতে যোৰহাটৰ গোলাঘাট ডিষ্ট্ৰিকৰ যিবিলাক মানে আছিলে মৃতদেহ গোলাঘাট কুশল কৰিবলৈ আনিব তেওঁলোকৰ পোষ্টমৰ্টন হ'ব উচকাঢ় গাঁৱে গাঁৱে মানে তেওঁলোকে থৈ যাবহি হয় দাদা আপোনাৰ পৰা ওলাম অলপ আপুনি কাৰণ নিকটৱৰ্তী গাঁৱৰে হয় এই যথেষ্ট শোকাকোল পৰিৱেশ আৰু যদি গোটেই গাঁওখনত আপুনি ঘূৰি থকা দেখিছোঁ আপুনি প্ৰতিজন ঘৰৰ ব্যক্তিৰ ওচৰলৈ গৈছে এক হৃদয়ভদায় ঘটনা সংঘটিত হৈছে আচলতে কি দেখিছে কি গম পাইছে গোটেই ঘটনাটো মই জনাত এইখিনি হ'ব নালাগিছিলে হৈ গ'ল গাড়ীৰ হয়তো আন্ধাৰ কুঁৱলীত কিবা বিজুতি ঘটিব পাৰে ৰাতিপুৱা সময়ত কুঁৱলীটো ডাঠ হয় ডেৰগাঁও সেই ছাইডটোত তেনেকুৱা এটা আৰু সংঘৰ্ষ হ'ল হ'ল ভগৱানৰ হয় আপুনি এটা কথা মৃতদেহ মোক কিমান টাইমত অনা হ'ব আৰু মৃতদেহ সৎকাৰ সমজুৱাভাৱে কি গম পাইছে মৃতদেহ গোলাঘাট যেতিয়ালৈকে নাপায়হি তেতিয়ালৈকে ইয়াততো পঠাই নিদিয়ে তেওঁ বুলি আমি বাৰটা দুটামান বজাত ইয়াত পাবহি বুলি ভাবিছোঁ আশা কৰিছোঁ দুটামান বজাত যাতে আমাৰ ইয়াত পালে তেতিয়া আমাৰ কিছু ৰাইজে কামখিনিতো সমাধা কৰিবই লাগিব হয় আনমল আনমল আপুনি সংযুক্ত হৈ থাকক আমাৰ সৈতে এতিয়াও অনিশ্চয়তাত আছে কেতিয়ালৈ নস্বৰ দেহলৈ অনা হ'ব মৃত ব্যক্তিসকলৰ বৰ্তমান মনোনত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰা হৈছে মুঠৰ ওপৰত সমগ্ৰ গাঁওখনতে এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে ঘৰে ঘৰে কেৱল কান্দোনৰ ৰোল উঠিছে এটা বিৰতিৰ সময় বিৰতিৰ পিছত পুনৰ অব্যাহত ৰাখিম এই বিশেষ সম্প্ৰচাৰ